নমস্কাৰ প্ৰিয় দৰ্শক গ্ৰুটিৰ পিছত সকলোকে স্বাগতম জনাইছো জিবুৰ দিনত ভাৰত জিবুৰ দিনৰ সৈতে ভাৰতবৰ্ষৰ ইতিহাস জড়িত হৈ আছে স্বাধীনতা দিবস বা 2 অক্টোবৰ গান্ধী জয়ন্তী বা ৰিপাব্লিক ডে সেই সমূহ সেলিব্ৰেট কৰিব লাগে উদযাপন কৰিব লাগে স্কুলৰ পৰিসৰত বিদ্যালয় মহাবিদ্যালয় পৰিসৰত আৰু ছাত্ৰ-ছাত্ৰীসকলক বিভিন্ন ধৰণে পৰোক্ষ প্ৰত্যক্ষভাৱে তেওঁলোকক জড়িত কৰিব লাগে বিভিন্ন প্ৰতিযোগিতামূলক কাৰ্যসূচীও গ্ৰহণ কৰা বিভিন্ন সময়ত পৰিলক্ষিত হয় আৰু ছাত্ৰ-ছাত্ৰীসকল বিভিন্ন ধৰণে জড়িত কৰাৰ প্ৰক্ৰিয়াটোৰে ছাত্ৰ-ছাত্ৰীসকল সমৃদ্ধ হয় কিন্তু কথাটো হৈছে যিবোৰ কাৰ্যসূচী সম্পূৰ্ণৰূপে চৰকাৰী কাৰ্যসূচী যিবোৰ কাৰ্যসূচীৰ যোগেদি শাসক দলটোৱে নিজকে উপস্থাপন কৰে বিশেষকৈ নিৰ্বাচন সমাগত সেই কাৰ্যসূচীসমূহক শিক্ষসমূহত যদিও চৰকাৰী কাৰ্যসূচী শিক্ষক আৰু ছাত্ৰক জড়িত কৰাটো কিমান সমীচীন হৈছে মই পুনৰ ডক্টৰ পাঠক ডাঙৰীয়া আপোনাৰ ওচৰলৈ যাম আপুনি কিমান সমীচীন বুলি ভাবে এটা কলেজৰ ছাত্ৰ-ছাত্ৰীসকলৰ এটা বিষয় এটা উত্থাপন কৰা হৈছে আজিৰ যুগটো যথেষ্ট জটিল যুগ ইণ্টাৰনেটৰ যুগ সকলো বস্তু ইণ্টাৰনেটত উপলব্ধ ভাল বেয়া সকলো বস্তু উপলব্ধ আজিৰ যুগৰ ছাত্ৰ-ছাত্ৰীসকলৰ যি চিন্তাধাৰা সেই চিন্তাধাৰা আজিৰ পৰা 5 বছৰ আগৰ ছাত্ৰ-ছাত্ৰীসকলৰ সৈতে বা প্ৰজন্মৰ সৈতে নিমিলে তেনে এক জটিল যুগত এনেধৰণৰ কাৰ্যসূচীসমূহৰ প্ৰয়োজনীয়তা কিমান আছে বুলি আপুনি ভাবে যদি এনেধৰণৰ কাৰ্যসূচীসমূহৰ প্ৰয়োজনীয়তা নাই কিন্তু তেওঁলোকক এটা ডাইৰেকশ্যন দিয়াৰ কিন্তু প্ৰয়োজনীয়তা স্বাভাৱিকতে আছে নহয় জানো এনেই ধৰক গছপুলি ৰোৱা বা এনেধৰণৰ কথাবিলাক এইটো এটা ধৰক এটা গোটেই শিক্ষা ব্যৱস্থাৰ এটা অংশ হয় এইটো আমি স্বীকাৰ কৰোঁ সেইটো মই অস্বীকাৰ নকৰোঁ কিন্তু ঘটনা হৈছে কি তাত যদি অলপ হেৰি হয় যে আপোনাৰ এটা ছেকশ্যনক আমি বাদ দিছোঁ যে প্ৰাইভেট স্কুলবিলাকে সেইটো তেওঁলোকৰ জাতীয় প্ৰেমটো তেওঁলোকৰ নহ'লেও হ'ব খালি গভৰ্ণমেণ্ট স্কুলত পঢ়াখিনি জাতীয় প্ৰেম হ'লেও আমি দেশখন বাচি যাব এনেধৰণে এটা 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 সংকুচিত বৌদ্ধিক চেতনা কিন্তু এইটো বৰ কথা নহয় আৰু আৰু এটা কথা কি যিসকলে আজি ধৰক শিক্ষামন্ত্ৰী মহোদয় তেওঁ দিছে তেওঁ নিজেওতো বোধ কৰোঁ কেইডাল গছ ৰুইছে আপোনাৰ সেইটো কেতিয়া সন্দেহজনক আমাৰ কাৰণে গতিকে এই কথাবিলাকো আছে গতিকে আমি কলেজৰ ছাত্ৰ ছাত্ৰীক বাদ দিছোঁ আমি প্ৰাইভেট স্কুলৰ বাদ দিছোঁ আনকি মুখ্যমন্ত্ৰী নিজৰ স্কুলখনৰ ছাত্ৰ ছাত্ৰীক গছ ৰুইছে যদি সেই এটা এক্সাম্পল আমাৰ কাৰণে হ'লহেঁতেন কিন্তু সেইটো আমাৰ এক্সাম্পল আমি দেখুৱাব নোৱাৰা হ'লোঁ গতিকে এই ধৰণৰ কথাবিলাকো আছে আৰু বয়সৰ ফালেও চাব লাগিব আপোনাৰ এটা বয়সৰ ফালে চাব যে ক্লাছ 1 শিক্ষামন্ত্ৰীৰ কথা ক'লে শিক্ষামন্ত্ৰী এটা মন্তব্য মই আপোনাক জনাম বিদ্যালয়ৰ সকলোৱে ডাক্তৰ অথবা ইঞ্জিনিয়াৰ হ'ব নোৱাৰে বা নহয় নৈতিকতাবিহীন দেশপ্ৰেমবিহীন মানৱতাবিহীন জাতিপ্ৰেম নথকা নিজৰ গাঁও নিজৰ মাটি নিজৰ দেশক চিনি নোপোৱা তথাকথিত শিক্ষিত ব্যক্তিৰ সৃষ্টি কৰিও লাভ নাই গতিকে তেওঁ কি ক'ব বিচাৰিছে এনেধৰণৰ আঁচনিৰ যোগেদি এই তেনেধৰণৰ শিক্ষিত ব্যক্তিক সৃষ্টি কৰাৰ প্ৰয়াস নেকি নহয় এইটো কোনো নহয় এতিয়া কথা নহয় কি তাতে ধৰক নতুন নিউ এডুকেশ্যন পলিচিত এটা কথা কৈছে যে আপুনি স্বদেশক ভাল পাব লাগিব আপুনি নিজৰ ভাষা সংস্কৃতিক ভাল পাব লাগিব এই কথাবিলাক আছে গতিকে সেইবিলাক সেই বিষয়বিলাক পাৰ্ট অফ দ্য চিলেবাছ এইটো কৰিব কৈছে সেই কথাটো কৈছে সেইটো এটা এটা স্পিৰিচুৱেল এটা কথা এটা কৈছে তাত নৈতিক কথা এটা কিন্তু এইটো কথা নহয় কিন্তু তাৰ যিটো ইমপ্লিমেণ্টেশ্যনৰ যিটো ষ্টাইল সেই ইমপ্লিমেণ্টেশ্যনৰ ষ্টাইলতে গোলমালটো লাগিছে হয় মেৰা দেশ মেৰি মাটি বা অমৃত কলহ বা অমৃত বৃক্ষৰ যোগেদি এই যি উদ্দেশ্যৰ কথা শিক্ষামন্ত্ৰীয়ে কৈছে সেই উদ্দেশ্যৰ প্ৰাপ্তি কৰিব নোৱাৰি সেই কথা কৈছে সেই কথাটো কৈছোঁ মই যিটো ইমপ্লিমেণ্টেশ্যন তাক যিটো আপোনাৰ ব্যৱহাৰিক ক্ষেত্ৰত আমি যিটো কৰিব গৈছোঁ আৰু আপুনি এইটো কথা ভাবি থাকিছে যে আপোনাৰ 2 তাৰিখে এই ছাত্ৰবিলাকে আপোনাৰ একদম ৰ'দত তেওঁলোকৰ দেহ পুৰি গৈছে তাৰপিছৰ পৰা তেওঁলোকৰ দেহপ্ৰেমটো বাঢ়ি গ'ল আপোনাৰ আপুনি কেনেকৈ প্ৰমাণ কৰিব পাৰিব নেকি এই কথাটো আপোনাৰ দেহপ্ৰেম নাবাঢ়ে আপোনাৰ বিদ্ৰোহী হ'ব তেওঁলোকৰ মন হয় বিদ্ৰোহী হ'ব তেওঁলোকে মই ইয়াৰ প্ৰতিক্ৰিয়া ল'ম আমি গোটেই বিষয়টো আলোচনা কৰিব বিচাৰিছোঁ প্ৰিয় দৰ্শক কাৰণ এই বিষয়টো যথেষ্ট গুৰুত্বপূৰ্ণ এই বিষয়টোৰ সৈতে জড়িত হৈছে আমাৰ কণ কণ ছাত্ৰ ছাত্ৰীসকল আমাৰ নৱপ্ৰজন্ম যি নৱপ্ৰজন্মই শিক্ষামন্ত্ৰীয়ে কোৱাৰ দৰে তেওঁ ক'ব বিচাৰিছে অমৃতকালৰ এওঁলোক অমৃত সন্তান আৰু 47 চনত দেশ বিকশিত কৰাৰ যি দায়িত্ব এইসকলৰ স্বাভাৱিকতে আমি সকলোৱে বিচাৰোঁ 47 চনত আমাৰ দেশখন বিকশিত হওক কিন্তু দায়িত্ব দিবলৈ গৈ আমি তেওঁলোকক হেঁচা এটা দিছোঁ নেকি এই প্ৰশ্ন কিন্তু অৱতাৰণা হয় মই অপৰ্ণা দেৱী বাইদেউ আপোনাৰ ওচৰলৈ যাব বিচাৰিম আপোনালোকে আপোনালোকৰ স্কুলৰ ছাত্ৰ ছাত্ৰীসকলক এই গুণবোৰ দিবলৈ কি ধৰণৰ পদক্ষেপ লয় বা এই ধৰণৰ কথা বতৰাবোৰক আপোনালোকে কেনেধৰণে ধ্যান দিয়ে যিধৰণে কোৱা হৈছে দেশপ্ৰেম মানৱতা জাতিপ্ৰেম নিজৰ গাঁও নিজৰ মাটি নিজৰ দেশক চিনি পোৱাৰ যি ব্যৱস্থা হয় মই ক'ম বাৰু এইটো কথা তাৰ আগতে মই এটা কথা উত্থাপন কৰিব বিচাৰিছোঁ যে এতিয়া যিবোৰ কথা আমি আলোচনা কৰি আছোঁ যে বিদ্যালয়বিলাকত যিবিলাক কাৰ্যসূচী দিয়া হৈছে
হেবিলাক কার্যহুসি আসলতে এদিনিয়া কারণে হেবিলাকৰ প্ৰভাৱটো খুব উদু প্ৰহাৰী কোৱা নাই আমি উপতি যাব বিচাৰিছো আমাৰ খৈখবলৈ যেতিয়া আমাৰ বিদ্যালয় বিলাকত বিদ্যালয় আৰম্ভ হোৱাৰ আগতে মৰ্নিং এসেম্বলি বা পুৱাৰ সমাবেশ দিয়ে নকও আমাৰ এটা কার্যহুসি আছিল যে বিদ্যালয় সোপাহ পৰিষ্কাৰ কৰা সাফাই কাম বুলি আমি কৈছিলো হেবিলাক কামৰ এটা প্ৰভাৱ আছিল আৰু হেবিলাক তা নিত্যনৈমিতিক কাৰ্য হৈছে কার্যসূচী আসলে কিন্তু আজিকালি কেনেকা হয়েছে এদিনের কারণে এটা একটা কার্যসূচী আর সেই এদিনের কারণে এটা একটা কার্যসূচী করবেন তার ফটো উঠায় ফটো আপলোড দিব লাগে কথাবিল খুব যান্ত্রিক হওয়া যেন আমার মানে বোধ এটা হয়েছে খুব যান্ত্রিকতার মাজত আমি থাকবল হয়েছে আর সেইকারণে সেইবিলাকৰ প্রভাবে ছাত্র ছাত্রী কিমান দূর সেইবিলাকত প্রভাব পেলাইছে আমি ইমান নিশ্চিত নহয় আৰু তাৰোপৰি আমি এইটো কথা আমি এই মঞ্চৰ পৰা শিক্ষামন্ত্ৰী মহোদয়ক বিনম্ৰতাৰে অনুৰোধ কৰিব বিচাৰিছোঁ যে তেওঁলোক সঁচাকৈ অমৃতকালৰ অমৃত সন্তান হয় কিন্তু তেওঁলোকক আমি সৃষ্টিশীল কামত যদি জড়িত কৰাব বিচাৰোঁ তেতিয়াহে তেওঁলোকে নিজৰ মাটি নিজৰ দেহ নিজৰ ভেটিক চিনি পাব যদি আপুনি দুটা কামৰ উদাহৰণ দিয়ে যিকেইটা কাম এই তালিকাখনত অন্তৰ্ভুক্ত হোৱা নাই যিখিনি আঁচনি চৰকাৰে ৰূপায়ণ কৰি আছে হয় তাত আমি এনেকুৱা যে আমি যদি তেওঁলোকক নিজৰ ঠাইখনৰ বিষয়ে যদি আপুনি আজি চৰকাৰী বিদ্যালয়ে হওক বা বেচৰকাৰী বিদ্যালয়ে হওক নিজৰ ঠাইখনৰ বিষয়ে যদি তেওঁলোকক বিস্তৃতভাৱে ক'বলৈ দিওঁ তেতিয়াহ'লে আমি একেবাৰে নিশ্চিত সকলো ছাত্ৰ ছাত্ৰীয়ে ক'ব নোৱাৰে কাৰণ সেইবোৰ কথা তেওঁলোকৰ পাঠ্যপুথিত নাই যিবোৰ কথা পাঠ্যপুথিত থাকে সেইবোৰ কথাহে তেওঁলোকে জানে যেন পাঠ্যপুথিৰ বাহিৰৰ কথাবোৰৰ লগত শিক্ষকসকলেও আমি কোনোবাখিনিত অকৃতকাৰ্য হৈছোঁ যে আমি তেওঁলোকক সেই কথাবোৰলৈ আগবঢ়াই লৈ যাব পৰা নাই আমি আমাৰ নিজৰ ৰাজ্যখনৰ বিশিষ্ট ব্যক্তিসকলৰ লগত আমি তেওঁলোকক চিনাকি কৰাই দিব পৰা নাই তেওঁলোকে হয়তো কিছুমান বিশ্ববিশ্ৰুত লোকৰ কথা জানে কিন্তু আমাৰ নিজৰ ৰাজ্যখনৰ বহু মানুহৰ তেওঁলোকে নামেই শুনা নাই আৰু সেই কথাবিলাকৰ পৰা আমি এটা কথা নিশ্চিতভাৱে ক'ব পাৰোঁ যে ক'ৰবাত তেওঁলোকে কেতিয়াবা হয়তো থমকি ৰবলগীয়া হ'ব থমকি ৰবলগীয়া হ'ব অনাগত সময়ত থমকি ৰবলগীয়া হ'ব পাৰে কিন্তু আপুনি যিখিনি বিষয় উত্থাপন কৰিছে সেই বিষয়সমূহ সামাজিক বিষয় শিক্ষকৰ দায়িত্ব আছে চৰকাৰে শিক্ষকজনক নিযুক্ত কৰিছে তেওঁ এজন যোগ্য ব্যক্তিকে শিক্ষক হিচাপে নিযুক্ত কৰা হয় গতিকে এজন ছাত্ৰক বা এগৰাকী শিক্ষাৰ্থীক তেনেদৰে গঢ় দিয়াৰ ক্ষেত্ৰত সমাজখনৰ শিক্ষকৰ অৱদান চাগৈ চৰকাৰতকৈ বেছি মই দেৱজিত মহন্ত ডাঙৰীয়া আপোনাৰ ওচৰলৈ আহিম সকলোৰে একেলগে প্ৰত্যুত্তৰ ল'ম মই কিন্তু এতিয়া আপৰ প্ৰসংগত যে কেইটামান বছৰ আগতে আমাৰ বিদ্যালয়ত এটা কাৰ্যসূচী লোৱা হৈছিলে নিজক চিনোৱা হা আৰু সেইবুলি অসমৰ বিভিন্ন জনগোষ্ঠীৰ সৈতে চিনাকি কৰাই দিবৰ কাৰণে নৱম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক অসমৰ বিভিন্ন ঠাইলৈ লৈ যোৱা হৈছিল আৰু তাৰ জনগোষ্ঠীসমূহৰ লগত তেওঁলোকক পৰিচয় কৰাই দিয়াৰ বাবে বিভিন্ন কাৰ্যসূচী গ্ৰহণ কৰিছিল হয় গ্ৰহণ কৰিছিল আৰু সেই কাৰ্যসূচীসমূহে নিঃসন্দেহে সমৃদ্ধ কৰিছে ছাত্ৰ ছাত্ৰীসকলক মই আপৰ প্ৰতিনিধিগৰাকীৰ এটা প্ৰত্যুত্তৰ ল'ব বিচাৰিম আপুনি ইতিমধ্যে ক'লেই বা এটা ডক্টৰ মোহন্ত এটা কথা কৈছিলে পাৰ্চ পাৰ্চেণ্টেজৰ কথা কৈছিলে দিল্লীৰ বিদ্যালয়সমূহৰ আপুনি সেই 67% দিল্লীৰ চৰকাৰী বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল দশম শ্ৰেণীত নহয় জানো হয় দশম শ্ৰেণীত উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছে যদি প্ৰাইভেটখিনিক বাদ দিয়া যায় আপুনি তাৰ চাগৈ প্ৰত্যুত্তৰ দিব বিচাৰিব তাৰ সমান্তৰালকৈ এই চৰকাৰী কাৰ্যসূচীখিনি আমি বিভিন্ন বিশ্লেষণ কৰি আছিলোঁ আৰু কি ক'ব বিচাৰিব মই প্ৰথমতে এটা কথা ক'ম যে মোৰ তাত এটা মই পোষ্ট পাইছিলোঁ কালি এগৰাকী শিক্ষয়িত্ৰী মই নাম ল'বলৈ অপ্ৰস্তুত মই নলওঁ নাম যদি তেওঁ কৰ্মৰত তেওঁ মনোযোগ নাম নলওঁ কিন্তু তেওঁৰ এটা পোষ্ট এটা আহিছিলে আমাৰ ওচৰলৈ যে আমাক দিছিলে তেওঁ লিখিছিলে যে চৰকাৰৰ বা শ্ৰদ্ধাৰ শিক্ষামন্ত্ৰী বা মুখ্যমন্ত্ৰী কোনোজনৰ বিপক্ষত যাবলৈ সততে মন নাযায় যদিও তেওঁ লিখিছে যে তেওঁলোকে আমাক ক'বলৈ বাধ্য কৰাইছে যে তেওঁলোকে আমাক নাকত ধৰি চাকত ঘূৰাইছে এই বোলে বীৰগাথা এই বোলে অমৃত বৃক্ষ এই বোলে চন্দ্ৰায়ণ স্বচ্ছতা পষেক পোষণ মাহ মোৰ মাটি মোৰ দেশকে মানে একেবাৰে লিখি শেষ কৰিব নোৱাৰা 12 মাহত 24টা ভেকু ভাওনা এনেকৈ এটা পোষ্ট এটা তেওঁ মানে হেৰি কৰিছে দিছে আমাক কিন্তু কথাটো হ'ল কি তেওঁ কৈছে যে বিদ্যালয়ত ল'ৰা ছোৱালীবোৰে পঢ়িব পাৰিছেনে নাই সেইটো আমাৰ লুকআউট নহয় এ চি ৰুমৰ পৰা হকে বিহকে অৰ্ডাৰ দি থাকিব শিক্ষকে মানিবই লাগিব নামানিলে চৌকছ দিম দৰমহা বন্ধ কৰি দিম কোনোবাই কোনোবাই ক'ব পাৰে যদি চাকৰিটোৰ প্ৰতি ইমান অনীহা আহি গৈছে তেনেহ'লে ৰিজাইন নিদিয়ে কিয়
রিজাইন কিয় দিম দস্তুর মত ঘোষ নিদিয়াকৈ নিজৰ ক্রেডিটত চাকরি পাইছো এ সি রুমত বহি থকাসকলে অলপ মানুষ যদি লড়া ছোৱালীর ভবিষ্যতৰ কথা চিন্তা করে তেনেহলে অর্ডার মানে ব্যক্তিগত কথা জলাঞ্জলি দি হয়সার হয়সার কৈ থকার আমার অভ্যাস নাই গতি কিমান বিরক্ত হয়ে এই কথাখিনি লিখিছে এগৰাকী শিক্ষয়িত্রী এই কথাটো আমি কিন্তু বিরক্ত হওয়ার আমি বিশ্লেষণটো যদি করো তেওঁলোকৰ তেওঁৰ যে মূল দায়িত্ব শিক্ষাদানত তেওঁৰ ব্যাঘাত জন্মিছে হয় যদি কামৰ পৰা তেওঁ বিৰক্ত হৈছে এইটো তেওঁৰ দায়িত্ব হয় তেওঁ কৈছে যে আমি পঢ়ুৱাব পোৱা নাই ল'ৰা-ছোৱালীক পঢ়ুৱাতকৈ আমাক তাৰমানে কাম ইমান দি দিছে যে সেই কামবোৰ কৰি কৰি আমি নিজে বেয়া পাইছো যে ল'ৰা-ছোৱালীক আমি পাঠদান কৰিবলৈ পাঠদান কৰিব পৰা নাই মই প্ৰত্যুত্তৰ ল'ব লাগিব আপোনাক সেই কথাখিনি কিমান বিৰক্তি হলে এগৰাকী শিক্ষকে লিখিব পাৰে যে সেই কথা আমি অনুমান কৰিব লাগিব আৰু এটা কথা শিক্ষকৰ যদি মন মগজু ঠিক নাথাকে তেনেহলে ছাত্ৰ-ছাত্ৰীক পাঠদান কেনেকৈ কৰিব ছাত্র ছাত্রীক পাঠদান কেনে করব গোপাল শর্মা ডাঙরিয়া যে সময় দেখা গেছে প্রাইভেট স্কুলের ছাত্র ছাত্রীসকলে ভাল ফলাফল করেছে আর অসমীয়া মাধ্যমের সরকারি বিদ্যালয়ের ছাত্র ছাত্রীসকলের ফলাফল অনুরূপ ধরনের ভাল হওয়া নাই তেনে ক্ষেত্রে এনেবর কার্যসূচীর যোগেদি বিভিন্নজনে অভিযোগ করেছে আমার সরকারি বিদ্যালয়ের সেই গোটাই ব্যবস্থাটা যে ব্যবস্থাটুক ধ্বংসর দিকে ঠেলি দিয়ার এক ষড়যন্ত্র চলিছে বলে বিভিন্নজনে কব খুঁজে বা বিরোধী এনে ধরনের মন্তব্য করে আমি দেখা পাইছো বিভিন্ন সরকারি বিদ্যালয় সমূহক এমালগামেট করা হয়েছে আন বিদ্যালয়ের সহ কারণ সেই স্কুলসমূহত শিক্ষক নাই বরাকভেলীত আজির তারিখ এখন স্কুল নাই যত শিক্ষা প্রদান করা হয় অসমীয়া বিষয়টো তারপর উঠি গেল এক প্রকার তার কারণটো হয়েছে অসমীয়া পড়াটা ছাত্র ছাত্রী নাই আর যখন শিক্ষক আছে তেওঁলোকক অন্য স্থানলৈ স্থানান্তর করা হয়েছে বা ট্রান্সফার দিয়া হয়েছে তেনে ক্ষেত্রে আপনার মন্তব্য কি এই ধরনের প্রক্রিয়ায় আমার সরকারি বিদ্যালয়ের গোটাই ব্যবস্থাটুক হলটেকত পেলোয়া হয়েছে নাকি এটা কথাটা এনেকুৱা হয়েছে আপনি চক আপনার যেটা এডুকেশন যেটা সিস্টেম সেইটোত আপোনাৰ বিবেকানন্দই তেতিয়াই কৈছিলে যে এডুকেশ্যন ইজ দ্য মেনিফেষ্টেশ্যন অফ পাৰফেকশ্যন অলৰেডি ইন এ মেন এতিয়া আপোনাৰ চাওক আমাৰ এই অসমৰ নিচিনা এখন দুখীয়া ৰাজ্যত আমাৰ এই যিটো এডুকেশ্যনৰ যিটো ইনফ্ৰাষ্ট্ৰাকচাৰ সেই ইনফ্ৰাষ্ট্ৰাকচাৰৰ জৰিয়তে এই এটা বিশাল আপোনাৰ এই ল'ৰা ছোৱালীবিলাকক আমাৰ নৱপ্ৰজন্মৰ এই ল'ৰা ছোৱালীবিলাকক আমাৰ আগুৱাই নিব লাগিব আজি আমাৰ হাতত এই ইনফ্ৰাষ্ট্ৰাকচাৰ আছে কিন্তু ইনফ্ৰাষ্ট্ৰাকচাৰে মানে কিছু আপোনাৰ তেওঁলোকক মানে প্ৰয়োজন যিটো আপোনাৰ প্ৰয়োজন সেই প্ৰয়োজনখিনি আমাৰ ফুলফিল কৰিব পৰা নাই গভৰ্ণমেণ্ট চৰকাৰে তেওঁলোকে আমি দেখিছোঁ আজি প্ৰায় এই মই আপোনাক কেইটামান দুটামান মই হেৰি দিওঁ প্ৰায় 3000 স্কুলত আপোনাৰ মাত্ৰ এজন টিচাৰ আছে আৰু অলৰেডি কিছুমানে কৈছে যে কিছুমান স্কুলত মানে আপোনাৰ টিচাৰ নাই কিন্তু এতিয়া টিচাৰ নোহোৱাৰ কাৰণে সেইখনকৈ সেই স্কুলখন নাইকিয়া হৈ গৈছে স্কুলখন কেলৈ নাইকিয়া হৈ গৈছে কাৰণ চৰকাৰে সেইখন স্কুলত আপোনাৰ টিচাৰ হয় সময়মতে তাত টিচাৰ দিব পৰা নাই কাৰণে আপোনাৰ তাৰ পৰা ষ্টুডেণ্টবিলাক নাইকিয়া বেলেগলৈ আপোনাৰ মাইগ্ৰেট কৰিছে এটা এজন শিক্ষক থকা স্কুলত মই আহি আছোঁ আপোনাৰ এজন স্কুলত যিটো টিচাৰ থকা আপোনাৰ যিখন স্কুলত সেই স্কুলত তেওঁ চৰকাৰী যিবিলাক কাম কাজত ব্যস্ত হৈ থাকিব লগাৰ কাৰণে সেই টিচাৰজনেও সেইখন স্কুলত ভালধৰণে ল'ৰা ছোৱালীক পঢ়াব পৰা নাই আৰু ফলত আপোনাৰ এজনজনকে ইফালে ইফালে গৈ তাতো আপোনাৰ শিক্ষা ছাত্ৰ-ছাত্ৰী আৰু এই যিটো পৰিক্ৰমা তাৰ পৰিক্ৰমাৰ ফলত আজি কিছুদিনৰ আগত প্ৰায় তেওঁলোকে 9000 স্কুল তেওঁলোকে মাৰ্জ কৰি পেলোৱা বুলি কৈছে তাৰমানে আমি আমাৰ অসমৰ প্ৰায় 9000 স্কুল আমি হেৰুৱাই পেলালোঁ তাতে কিছুমান মাৰ্চ কৰিছে তেওঁলোকে মানে এই অফিচাৰ্চবিলাকৰ মই মতালিৰ কাৰণে মাৰ্চ কৰিব নলগীয়া কিছুমান স্কুলতো তেওঁলোকে গৈ মাৰ্চ কৰিছে তাৰ কাৰণে কেওটিক আপোনাৰ এটা মানে চিটুৱেশ্যনৰ সৃষ্টি হৈছে এতিয়া আপুনি চাওক এই স্কুলখিনি আমাক লাগে কাৰণ আমি আজি আমাৰ এই স্কুলখিনি আমাৰ বিভিন্ন আপোনাৰ ৰাইজেও গৈ পেলাই স্কুলখিনি এই স্কুলখিনি আমাক লাগিব এই স্কুলখিনিৰ কাৰণে আপোনাৰ যিখিনি আজি তাৰ 1616 স্কুলত তেওঁলোকৰ কোনো ধৰণৰ তাত ড্ৰিংকিং ৱাটাৰ কোনো ফেচিলিটি নাই তাত প্ৰায় 1140 স্কুলত তেওঁলোকৰ কোনো পাৰ্মানেণ্ট বিল্ডিং নাই তাৰপিছত আপোনাৰ তাত ইলেক্ট্ৰিচিটি বহুত স্কুলত নাই খোৱা পানীৰ ব্যৱস্থা নাই আপোনাৰ এই বিভিন্ন ধৰণৰ কথাবিলাক লাগে আপোনাৰ শিক্ষকসকলক চাওক আজি টেটৰ জৰিয়তে আপোনাৰ খুব মানে আপোনাৰ কোৱালিফাইড আপোনাৰ টিচাৰ্ছ তেনেহলে সেইখিনি ইমান ভাল শিক্ষক এপইণ্টমেণ্ট দিয়াৰ পাছত আমাৰ স্কুলবিলাকে এতিয়া গুণোৎসৱত যিটো আপোনাৰ ৰিজাল্ট আহিছে গুণোৎসৱত আপোনাৰ যিটো ৰিজাল্ট দেখা হৈছে যে ক্ৰমাৎ 2017 আপোনাৰ যি লাষ্ট গুণোৎসৱ হ'ল তাৰপিছত কৰিব পৰা নাই আপোনাৰ বিভিন্ন ধৰণৰ কাৰণত কিন্তু গুণোৎসৱে আমাক যিখিনি দেখুৱাইছে সেইখিনিয়ে কিন্তু লাহে লাহে আমাৰ সেই ছাত্ৰৰ যিখিনি আপোনাৰ গুণ তেওঁলোকে পাব লাগিছিলে সেই পাব লাহে লাহে কমি আহিছে শিক্ষকসকল যিখিনি আছে এই শিক্ষকসকলৰ জৰিয়তেই আমাৰ পাৰফৰ্মেঞ্চ ভাল কৰাৰ আপুনি প্ৰাইভেট ছেক্টৰৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল ভাল কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিছিল গোপাল শর্মা ডাঙৰীয়া এইখিনি কাম কৰিবলৈ আমাৰ সক্ষম হ'ব লাগিব বিৰতি ল'ব লাগিব বিৰতিৰ পিছত প্ৰায় 3 মিনিটমানৰ কাৰণে মই ডক্টৰ দেৱজিত মহন্তৰ পৰা প্ৰতিটো কথাৰে প্ৰত্যুত্তৰ ল'ম এটা কথা ঠিক স্কুলসমূহ সংলগ্ন কৰাৰ চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিছে নীতি গ্ৰহণ কৰিছে কিন্তু সেই স্কুলসমূহ বন্ধ কৰাৰ তেনেধৰণৰ পৰিস্থিতি উদ্ভৱ হ'ল কিয় স্কুলসকলৰ সমূহলৈ ছাত্ৰ ছাত্ৰী নাহে ছাত্ৰ ছাত্ৰী কিয় নাহে তাৰ বিশ্লেষণ চৰকাৰে নকৰি কিন্তু সেই স্কুলসমূহ বিলুপ্ত কৰি সেই স্কুলসমূহক আন স্কুলৰ
স্কুলৰ হৈতে সংলগ্ন কৰা হৈছে আৰু সংলগ্ন কৰা মানে বিলুপ্তি কৰা কাৰণ সেই স্কুলখন সেই স্থানত আৰু নাথাকিব সেই স্কুলখনৰ কোনো ধৰণৰ পৰিচয় নাথাকিব নামটো সংলগ্ন কৰা বুলি কোৱা হৈছে কিন্তু এক প্ৰকাৰ সাবলৈ গলে বিলুপ্তি কৰা বুলি ক'ব লাগিব চৰকাৰে কিয় সেই স্কুলসমূহত ছাত্ৰ-ছাত্ৰী অনাৰ পদক্ষেপ গ্ৰহণ নকৰিলে এনেবোৰ প্ৰশ্ন কিন্তু উত্থাপন হৈছে মই এটা বিৰতি ল'ম বিৰতিৰ পিছত পুনে পুনে ডক্টৰ মহন্তৰ ওচৰলৈ যাম তিনি চাৰি মিনিটৰ তেওঁৰ পৰা প্ৰতিক্ৰিয়া ল'ম সকলোৰে যি মন্তব্য মন্তব্যৰ প্ৰতিক্ৰিয়া ল'ম শীঘ্ৰে ঘূৰি আহিম